গোবি মঞ্চুৰিয়ানৰ বাবে মই ধুনীয়াকৈ পিঁয়াজ, আদা, নহৰু এই চপাৰটোত কাটি ল'ম ধুনীয়াকৈ। আদা, নহৰু, পিঁয়াজ আৰু জলকীয়া মই আটাইখিনি ধুনীয়াকৈ চপাৰৰ সহায়ত কাটি ল'লোঁ। এতিয়া মই কবিখিনি ধুনীয়াকৈ সৰু সৰু কৰি কাটি লওঁ। মই ইয়াত কণী এটা লৈছোঁ, ময়দা আৰু কৰ্ণফ্ল'ৰ। কণী আৰু ময়দা, কৰ্ণফ্ল'ৰ আটাইখিনিৰে মই মেৰিনেশ্যন কৰি ল'ম। এইখিনি ভালদৰে মেৰিনেশ্যন কৰি ল'ব। এতিয়া মই ৰিফাইন তেলখিনিত আটাইখিনি ফ্ৰাই কৰি ল'ম। এইখিনিত মই ফুড কালাৰ ব্যৱহাৰ কৰা নাই, যিহেতুকে মোৰ বাচ্ছাৰ কাৰণে বনাইছোঁ। ইয়াত মই ফুড কালাৰ দিছোঁ হাফ চামুচ। এতিয়া মই এইখিনি ফ্ৰাই কৰি ল'ম। ইয়াত মই লৈছোঁ ছেজৱান চচ, টমেটো চচ, ডাৰ্ক চয়া চচ আৰু ৰেড চিলি চচ। নহৰু, পিঁয়াজ, জলকীয়া, ধনিয়া পাতা, আদা আৰু পিঁয়াজ আটাইখিনি মই কাটি ৰাখিছিলোঁ। মই কেৰাহীখনত ৰিফাইন তেল দি দিলোঁ। এতিয়া কাটি ৰখা আটাইখিনি মই তাত দি দিম। ধনিয়া আৰু পিঁয়াজৰ পাত এইখিনি মই পিছত গাৰ্নিচিঙৰ কাৰণে ইউজ কৰিম। চয়া চচ মই 3 চামুচ দিছোঁ। ছেজৱান চচ মই সৰু পেকেট 2 পেকেট দি দিছোঁ। ৰেড চিলি চচ 1 চামুচ দিছোঁ। ইয়াত মই নিমখ 1 চামুচ আৰু চেনি 1.5 চামুচ ৰাখিছিলোঁ, সেইখিনি দি দিলোঁ। টমেটো চচ 3-4 চামুচ দি দিব। ইয়াত মই আজিনামতো ৰাখিছিলোঁ টেষ্টৰ কাৰণে, সেইখিনি অপশ্যনেল হয়, দিবও পাৰে নিদিবও পাৰে। এতিয়া মই ইয়াত ভাজি ৰখা কবিখিনি দি দিলোঁ। এইখিনি ধুনীয়াকৈ লৰাই দিব। ইয়াত মই এতিয়া গাৰ্নিচিঙৰ কাৰণে ধনিয়া পাতা আৰু পিঁয়াজৰ পাত দি দিম। এইখিনি মোৰ ৰেডি হৈ গ'ল। এতিয়া মই ধুনীয়াকৈ এটা চাৰ্ভিং বলত উলিয়াই ল'ম। ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাব। বাই বাই।